নমস্কাৰ আমি বিভিন্ন জায়গাৰ পৰা কিছুমান অৰ্ডাৰ পাওঁ সেই অৰ্ডাৰখিনি আমি স্ক্ৰীন কাৰোবাৰ 4খন কাৰোবাৰ 5খন কাৰোবাৰ 2খন কাৰোবাৰ 1খন তেনেকৈ স্ক্ৰীন দিয়ে ৰং দিয়ে আৰু সেইখিনি আমি কেনেকৈ মানে চিজিল কৰোঁ স্ক্ৰীনখিনি বনোৱাৰ পিছত আৰু কেনেকৈ পেকিংখিনি কৰোঁ তাৰ ভিডিঅ'টো আপোনালোকক দেখুৱাইছোঁ আৰু আমাৰ কিছুমান অৰ্ডাৰ পেকিং কৰি আমি কুৰিয়াত আপডেট কৰি কুৰিয়াত দি পঠাম তাৰ আগত আমি পেকিংখিনি কেনেকৈ কৰিব লাগে পেকিংখিনি কেনেকৈ সজাব লাগে সেইখিনি দেখাইছোঁ ভিডিঅ'টোত আৰু যিসকলে মোক অৰ্ডাৰ দিয়ে তেওঁলোকৰ 2 দিন 3 দিন কেতিয়াবা দেৰি হয় কাৰণ গোটেই অসমত বহুত জিলাৰ পৰা আমাৰ অৰ্ডাৰখিনি আহে আৰু যিহেতু স্ক্ৰীনখিনি বনাওঁতে সময় লাগে আৰু নধৰে এনেকৈ পেকিং কৰোঁ এইখিনি পেকিং কৰি তাত নাই পেকিং কেনেকৈ কৰোঁ মানে এইটো হৈ গ'ল পেকিং এই পেকিংখিনি দেখাওঁ তেনেকৈ এইবিলাক সব ৰং হৈ যাব নেকি এইটো এতিয়া কিহত পঠাবা কুৰিয়া কিন্তু এই কামখিনি যে আমাৰ কলাবাৰী হাওজান বা গহপুৰৰ মানুহখিনিয়ে জনা নাই এতিয়ালৈকে এইবোৰ এইটো হেৰিয়া এইটো ডিব্ৰুগড় নাহৰকটীয়া ধৰিব পাৰিব সেইটো নাহৰকটীয়া যাব এইটো গোগামুখ এইটো নাহৰকটীয়া এইটো মঙলদৈ তাৰপৰা এইটো কি লিখা নহ'ল নেকি এইটো শিৱসাগৰ শিক্ষা এইটো ডাইৰেক্ট শিৱসাগৰ মঙলদৈ গোগামুখ আৰু এইটো নাহৰকটীয়া শিৱসাগৰ ডিব্ৰুগড় সেইফালে বিজনেছটো এইবিলাক এনেদৰে ভাগ কৰা হয় এনেকৈ ভাগ কৰি লওঁ এনেকৈ ভাগ কৰি লওঁ আৰু স্ক্ৰীনবিলাকত কি এনেকৈ লিখি লওঁ 4 নম্বৰ এনেকৈ 3 নম্বৰ এনেকৈ ভাগখিনি কৰিবলগীয়া হয় তাৰপিছত কাৰ্টুনত পেকিং কৰা হয়
এইবিলাক পাৰ্চেল হয়, এইবিলাক পাৰ্চেল আগত আমি পেকিংখিনি কেনেকৈ কৰিব লাগে, পেকিংখিনি কেনেকৈ সজাব লাগে সেইখিনি দেখাইছোঁ ভিডিঅ'টোত। আৰু যিসকলে মোক অৰ্ডাৰ দিয়ে তেওঁলোকৰ 2-3 দিন কেতিয়াবা দেৰি হয়, কাৰণ গোটেই অসমত বহুত জিলাৰ পৰা আমাৰ অৰ্ডাৰখিনি আহে আৰু যিহেতু স্কিনখিনি বনাওঁতে সময় লাগে। আৰু যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তেতিয়া আমাৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব। আৰু আমি কি বস্তু বনাম, কেনেকৈ বনাম, ফুলৰ ডিজাইনবিলাকো আপোনালোকে পাই থাকিব। আৰু আপোনালোকে প্ৰয়োজন হ'লে আমি কাপোৰো যোগান ধৰিম, উকা কাপোৰ। নমস্কাৰ।